বিচাৰিছোঁ আপোনালোকৰ, নিশ্চয় আপোনালোক সাংস্কৃতিক সন্ধিয়া উপভোগ কৰিবলৈ আহিছে। তো আজি আমি ইয়াত আহিলোঁ, আমাক সন্মান জনোৱা হ'ল। মই অভ্যৰ্থ সমিতিৰ ফালৰ বহুত বহুত ধন্যবাদ জনাইছোঁ। আৰু আমাৰ টিপাম ফাকিয়াল মজলীয়া বিদ্যালয় দীৰ্ঘায়ু কামনা কৰিছোঁ। আৰু কিছু সময়ৰ পিছতে সাংস্কৃতিক সন্ধিয়া আৰম্ভ হ'ব। মই আজি সাংস্কৃতিক সন্ধিয়াত শুভ উদ্বোধন কৰিলোঁ বুলি ঘোষণা কৰি মোৰ সৌভক্ত সামৰণি মাৰিছোঁ।